অমিক্রণক লৈ নতুন এসপি অহার লগে লগে আৰু এটা কথা আহিছে যে আকৌ বন্ধ হ'ব নেকি বিদ্যালয় আৰু মহাবিদ্যালয়ৰ অফলাইন শিক্ষাদান। ইয়াৰ ওপৰত স্বাস্থ্যমন্ত্ৰীয়ে কি মন্তব্য কৰিছে নিজাই শুনি লওক। সেই যিখিনি ইতিমধ্যে চলি আছে সেইখিনি তেনেকেই চলি থাকিব, আৰু যদি পৰিস্থিতিৰ কিবা অন্য অৱনতি ঘটে তেতিয়াহ'লে ইয়াতকৈ অধিক আমি তৎপৰতা আৰু গ্ৰহণ কৰিম। Subscribe and hit the bell icon to never miss an update from MathAntrix Info.